হেল্ল' ফ্ৰেণ্ড স্বাগতম জনাইছোঁ পুনৰ মোৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ বন্ধু বান্ধৱীসকল আজি হৈছে অসমৰ জনপ্ৰিয় অভিনেতা সকলোৰে মৰমৰ আকাশদ্বীপ ডেকাৰ জন্মদিন প্ৰথমতে তেখেতৰ জন্মদিনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ জ অভিনেতা আকাশদ্বীপে তেখেতৰ জন্মদিনৰ দিনাই অসমবাসীক দিলে এটা অতি ডাঙৰ ভাল খবৰ হয় বন্ধু বান্ধৱীসকল তেখেতে এটি বিশেষ সামাজিক মাধ্যম এটি বিশেষ পোষ্ট শ্বেয়াৰ কৰিছে আৰু তেওঁ পোষ্টিত লিখিছে আজিৰ দিনটোতেই মোক মোৰ মাতৃয়ে জন্ম দিছিল বাবে এই বাৰ তাৰিখটো মোৰ জন্মদিন হিচাপে পালন কৰোঁ আৰু আজি বাৰ বজাৰ লগে লগে আত্মীয়ৰ লগত কেক কাটি অলপ ফূৰ্তি কৰোঁ হাঁহি কান্দোনৰ মাজেৰেই যিহেতু জীৱন তথাপিও সুখ দুখ যাতনা পৰিহাৰ কৰি নতুনকৈ জীৱনটো পাতনি মেলিম বুলি ভাবিছোঁ আপোনালোকৰ লগত ইতিমধ্যে আপোনালোক সকলোৱে গমেই পাইছে যে মই অহা নাট্যবৰ্ষত ভ্ৰাম্যমানৰ লগত চুক্তিবদ্ধ হৈছোঁ আৰু আপোনালোক সকলোৱে থিয়েটাৰখনিৰ নাম জানিব বিচাৰি আছিল আজি মই আপোনালোকৰ নামটো প্ৰকাশ কৰিলোঁ নামটো হ'ল থিয়েটাৰ ৰুদ্ৰ হয় বন্ধু বান্ধৱীসকল খবৰটো শুনি খুবেই ভাল লাগিল নহয়নে জনপ্ৰিয় অভিনেতাজনক আপোনালোকে বহুদিনৰ বিৰতিৰ পিছত আকৌ ভ্ৰাম্যমানত দেখিবলৈ পাব তেখেতৰ দুৰ্দান্ত অভিনয় সঁচাকৈ আপোনালোক সকলোৱে তেখেতৰ অভিনয় চাই কোনে কোনে ভাল পায় প্লিজ কমেণ্ট কৰি জনাবচোন আৰু সকলোৰে পৰা তেওঁ মৰম আশীৰ্বাদ বিচাৰিছে সঁচাকৈ খবৰ